Hello everyone, welcome to my channel Positive Vibes. Apna mega bhan nikchoy aji mai apnalukula video tu rati par par arambho koyeso tia rati par 7 bajar mai apni jabule laise kule jam apnar kom robo ar rati pate khujhe tu mokham khujhe ar iya ratal khoro khomok palohi asolte moigar kopahera pura sankardev vidya nikatonor pura ta educational tour aisil ar moko ei tour tu le bhinnoi invite korle tau এখন স্কুলৰে ষ্টাফ হয় গতিকে এনেকৈ ইনভিটেশ্যন এটা পোৱাৰ পিছত তুমি এতিয়া কেনেকৈনো আহিব পাৰি তেওঁলোক ৰাতিয়ে আহিছিল সেইবাবে ৰাতিপুৱাতে সকলোকে এনেকৈ মাৰ ভাত খুৱাই লৈছে এনেকৈ খাই বৈ আমি শিৱসাগৰখনৰ বিভিন্ন ঠাইলৈ গৈছিলোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ লগতে মেমৰি হিচাপে ভিডিঅ'টো সাঁচি ৰাখোঁ আৰু খাই বৈ উঠি প্ৰথমতেই আমি গৈছিলোঁ গড়গাঁৱত অৱস্থিত কাৰেংঘৰ চাবলৈ আৰু বাটত তেনেকৈ লাচিত প্ৰতিমূৰ্তি পাই যায় আৰু আমি ইয়াত পালোহি আৰু এইজন হৈছে মেইন মানুহ মোক ইনভিটেশ্যন দিয়া মানুহজন মানে বিন্দু লগতে ট্ৰিপটোত অহা বাইদেউকীগৰাকীকো উঠাই আপোনালোকৰ লগত চিনাকি কৰাই দিওঁ আৰু ইয়াৰ নতুনকৈ লগ পোৱা কৃষ্ণ বাইদেউ আৰু এয়া হৈছে কাৰেংঘৰৰ পৰিৱেশ আৰু চাওকচোন কি ধুনীয়া শান্তিৰ পৰিৱেশ এটা আৰু আমাৰ আহোমসকলৰ কাৰুকাৰ্য সঁচাকৈ লেখত ল'বলগীয়া চাওকচোন তেতিয়াৰ দিনতে এই সমলবোৰ হাঁহ কণী মাটিদালি বৰা চাউলেৰে ইমান সুন্দৰভাৱে নিৰ্মাণ কৰিছিল প্ৰায় আধা ঘণ্টামান কাৰেংঘৰত থাকি আমি শিৱদৌলৰ অভিমুখে আগবাঢ়িলোঁ গতিকে চাওঁ বোলকচোন শিৱদৌলৰ পৰিৱেশ আৰু এয়া হৈছে শিৱদৌল শিৱদৌলৰ একেবাৰে কাষতে আছে বিষ্ণুদৌল আৰু এয়া হৈছে দেৱীদৌল আৰু শিৱদৌলত চাকি এনেদৰে বাহিৰতে লগাব দিয়ে মই আপোনালোকক ভিতৰ ভাগৰ পৰিৱেশো দেখাই দিছোঁ শিৱদৌলত পূজা অৰ্চনা কৰাৰ পিছত প্ৰায় আধা ঘণ্টামান থাকিলোঁ তাৰপিছতে গ'লোঁ আমি ৰংঘৰৰ বাকৰিলৈ আৰু এয়া হৈছে ৰংঘৰ ৰংঘৰৰ বিশেষ ভিডিঅ' মই নকৰোঁ যিহেতু আগতে এবাৰ দিছোঁ তাৰপিছত আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিবলৈ আকৌ তলতল ঘৰৰ বাকৰিলৈ গ'লোঁ ইয়াতে এওঁলোকে দুপৰীয়াৰ সাজ গ্ৰহণ কৰি জয়দৌল আৰু জয়সাগৰ চাবলৈ গ'ল এনেকৈ দিনটো বৰ সফলতাৰে পাৰ হ'ল মই বিন্দুক সঁচাকৈ ধন্যবাদ দিছোঁ তেওঁ মোক এটা সুন্দৰ দিনৰ ইনভিটেশ্যন দিয়াৰ বাবে লগতে সকলোবোৰ শিক্ষাগুৰুলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ তেওঁলোকক লগ পাই সঁচাকৈ ভাল লাগিল আৰু ইমান সময়ে কৈ থকা বিন্দুজন এজনেই এৱেই মোক ইনভিটেশ্যন দিছিল লগতে মৰিগাঁৱৰ পৰা মোলে বুলি অহা টেঙাকেইটাৰ বাবেও বাইদেউৰ বিন্দুক আকৌ এবাৰ ধন্যবাদ থাকিল এইটোৱে আছিল মই আজি আপোনালোকলৈ লৈ অহা ভিডিঅ' আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবচোন আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ আহিছোঁ বাই